তোমাৰ বিছনাৰ তলত কোনোবাই টোপোলাও থৈ দিব পাৰে, খোৱা বস্তুৰ লগত কিবা বেয়া বস্তুও মিহলাব পাৰে। বাই কোনে ৰাখিব? মই থাকিলে মুন্দাৰ বিছনাৰ তলত কোনে ৰাখিব? তোমাৰ ঘৰ গৰৈ মাৰিত, মোৰ ঘৰ গৰু মৰাত, কিবা এটা সাংঘাতিক মিল নাইনে? গৰু গৰৈ মৰা মাৰি ভাড়া ঘৰ। আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।